তোমাক লৈ আমাৰ আহিবলগীয়া সন্তানটুক লৈ মোৰ অবিহনে তুমি তুমি তাক কেনেকৈ সম্ভালিবা? মানে তোমাৰ অবিহনে বুলি দুখ পাই শেৱালি, মই তোমাক কলকো যাবলৈ দিলো। অ শেৱালি, মই তোমাক কলকো যাবলৈ দিলো শেৱালি। ময়ো তোমাক এৰি কলকো যাব নিবিচাৰো উজ্জ্বল। ময়ো সদায় তোমাৰ লগতে থাকিব বিচাৰো। মোক তোমাৰ দুবাহৰ মাজত সোমোৱাই লোৱা উজ্জ্বল, মোক তোমাৰ দুবাহৰ মাজত সোমোৱাই লোৱা। মই কলকো যাব নিবিচাৰো উজ্জ্বল। কি হল উজ্জ্বল? নাই একো আনে। তোমাৰ চকুত নাই কিবা পোক চোক সোমাল নেকি? সেইকাৰণে অলপ চকু পানী ওলাইছে। আৰু কিমান ফাঁকি দিবা উজ্জ্বল? ফাঁকি? তুমি আচলতে মোক কি বুলি ভাবা? মই বুজা নাই। অভিনয় নকৰিবা? মই জানো তোমাৰ চকুত কিহৰ চকু পানী। তুমি শেৱালিৰ কথা ভাবি আছা নহয়? মোৰ চকুলে চোৱা উজ্জ্বল। পলাইছা কিয় উজ্জ্বল? সঁচা কথা শুনাৰ সাহস তোমাৰ নাই কিয়? কি সঁচা কথা কৈছা তুমি? বুকুত হাত দি ক'ব পৰা নাই কিয় যে এতিয়াও তুমি শেৱালিক পাহৰিব পৰা নাই? নাই পৰা। মই শেৱালিক কেতিয়াও পাহৰিব পৰা নাই আৰু হয়তো কোনোদিন পাহৰিব নোৱাৰিম। তাৰমানে তোমাৰ ওচৰত মোৰ কোনো মূল্য নাই? মনে মনে আছা কিয়? আহা, শেৱালিৰ লগত নিজকে কম্পেয়াৰ নকৰিবা। কিয় নকৰিম? মই তোমাক কি দিব পৰা নাই যিখিনি তোমাক শেৱালিয়ে দিছে? মাধুৰী প্লিজ, মই তৰ্ক কৰিব নিবিচাৰোঁ। দৰকাৰ হলে কৰিব লাগিব, কাৰণ মোক মানসিক শাস্তি দি থকাৰ অধিকাৰ তোমাৰ নাই। মই তোমাক মানসিক শাস্তি দিছো? দিছা। প্ৰতিদিন তুমি মোক শাস্তি দিছা, ভিতৰি ভিতৰি তুমি মোক মাৰি পেলাইছা। তুমি কি কৈছা এবাৰ ভাবি চাইছা? আৰু তুমি ভাবি চাইছা নে তুমি কি কৰি আছা? তুমি এবাৰ ভাবি চাইছা নে যে তুমি মোক পত্নীৰ মৰ্যাদা দিব পাৰিছা নে নাই? মাধুৰী, নিচিঞৰিবা। চিঞৰি কথা ক'লে সত্যটো লুকাই নাযায়। তোমাৰ আচলতে হৈছে কি? তুমি কি বিচাৰা মোৰ পৰা? সেই প্ৰশ্নটো মই তোমাক কৰিছো, তুমি কি বিচাৰা? মই জীয়াই থকাৰ পাছতো কিহৰ কাৰণে তুমি শেৱালিক মনত পেলাই থাকিব লগা হৈছে? তুমি এইবোৰ বুজি নাপাবা। তেনেহলে বুজাই দিয়া, বুজাই দিয়া কিয় তুমি মোক বিয়া কৰাইছা, কিয়? সকলোবোৰটো তুমিয়েই চম্ভালি আছা। এইকেইদিনহে তেনেকুৱা হৈছে, তুমি ভাল হৈ ল'লে এই সকলোবিলাক আকৌ তুমিয়ে চম্ভালিবা। মই আৰু কেতিয়াও ভাল নহওঁ উজ্জ্বল। কিয় তেনেকৈ কৈছা? তোমাক মই বাহিৰলৈ লৈ যাম, যিমান আপ টু ডেট ট্ৰিটমেণ্ট আছে মই কৰাম। তথাপিও মই নাবাচিম উজ্জ্বল। তুমি তেনেকৈ ক'লে মই কি কৰিম কোৱাচোন? সুদীপ্তক বিজনেছমেনৰ ৰূপত দেখাৰ ইচ্ছা থাকিয়ে গ'ল। প্লিজ শেৱালি, তুমি অকণো মনে মনে থাকা। তোমাক এটা ৰিকুৱেষ্ট কৰোঁ, ৰাখিবানে? কোৱা। মই মৰাৰ পিছত তুমি আকৌ বিয়া পাতিব লাগিব শেৱালি। তোমাৰ কাৰণে নহ'লেও অন্ততে সুদীপ্তৰ কাৰণে হ'লেও বিয়া পাতিব লাগিব। মই তোমাক হাত চুৰ কৰিছো উজ্জ্বল।
মোৰ অবিহনে সুদীপ্তই বৰ কষ্ট পাব। তুমি তাক সকলো দিব পাৰিলেও মাকৰ মৰম কেতিয়াও দিব নোৱাৰা উজ্জ্বল, সেইকাৰণে কৈছো প্লিজ। মই মৰাৰ পাছত তুমি কোনোদিনেই মোৰ কথা মনলৈ নানিবা, নহলে তোমাৰ নতুন সংসাৰখনত অশান্তি হ'ব। এইবোৰ তুমি কি কৈছা শেৱালি? মোক কথা দিয়া উজ্জ্বল, মোক পাহৰি যাবা, কোনো দিনেই মোৰ কথা মনলৈ নানিবা শেৱালি। আৰু যদি মোৰ কথা কেতিয়াবা মনলৈ আহিলে, মোৰ কথাবোৰ উলিয়ালে তুমি বিয়া কৰা অনা মানুহজনীয়ে তোমাক টান কথা কয়, তেতিয়া তুমি মুখেৰে নামাতিবা দেই। মোৰ কাৰণে তুমি এইখিনি কৰিব লাগিব, তুমি কথা দিয়া, কথা দিয়া না উজ্জ্বল, কথা দিয়া না। মই তোমাৰ কথা ৰাখিব নোৱাৰিলো শেৱালি, মই ৰাখিব নোৱাৰিলো। মানব, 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 সাতটা বাজিল, তেজপুৰ নাযায় নেকি? বহিয়ে থাকিবনে এতিয়া? যাওক, ফ্রেশ হৈ লওক। লাগেজবোৰ এবাৰ চেক কৰি ল'ব। এইবিলাক কাম কৰাৰ আগতে 10 বাৰ ভাবিব লাগে। এইবোৰ কথা যে এতিয়া ক'বলৈ আহিছ, টাইমৰ কথা টাইমত ক'ব নোৱাৰিলি। ক'লেও তেনো তই আমাৰ কথা শুনিবি, আমাকতো তই পাত্তাই নিদিয়। এতিয়াও মই কাকো পাত্তা নিদিও, মোৰ যি মৰ্জি মই তাকে কৰিম। নিজৰ মৰ্জি মতে কাম কৰিব গৈ এতিয়া কি হ'ল দেখিছ নহয়? ঐ কি হৈছে হা, কি হৈছে? মোৰ একো হোৱা নাই। মোৰ ৰাহুল ইমান ইগো ভাল নহয়। ঐ কাক কথা ক'বলৈ আহিছে, মোক চম্ভালি কথা কবি, নহ'লে নহ'লে কি কৰিবি হা, কি কৰিবি, মাৰ নামাৰ কিয়? ৰাহুল তোক মই ভাল বন্ধু বুলি ভাবোঁ, সেইকাৰণে তোক কথাবোৰ কৈছোঁ। তোৰ এডভাইচ শুনি থাকিবলৈ মোৰ হাতত টাইম নাই। এডভাইচ নহয়, তোক মই সঁচা কথাই কৈছো। জাননে দাদাই গম পালে কথাবোৰ কি হ'ব, তোৰ জান লৈ ল'ব। মৰিবলৈ মই ভয় নকৰোঁ আৰু মই ইমান সোনকালে নমৰোঁ, কিন্তু তাৰ আগতে ৰাহুল পাগলামি নকৰিবি, এতিয়া তোৰ চব ফালৰ পৰা বিপদ আৰু পুলিচেও তোক সন্দেহ কৰিছে। পুলিচ, আৰে পুলিচক মেনেজ কৰিবলৈ মোৰ 2 মিনিট সময় নালাগে। দুটা 1000 টকীয়া বান্দুল পেলাই দিলে পুলিচ আহি মোৰ জেপৰ ভিতৰত সোমাই যায়। নতুন ইন্সপেক্টৰজন তেনেকুৱা নহয়, আৰু তোকতো অফিচত আহি দম দি থৈ গ'ল, তই কিবা কৰিব পাৰিলি নে? পুলিচক বাৰু তই যেনে তেনে মেনেজ কৰিলি, কিন্তু দাদাক, দাদাক তই কেনেকৈ মেনেজ কৰিলি? মোৰতো সন্দেহে হৈছে দাদাই চব কথা গম পাইছে বুলি। দাদালৈ ভয় কৰা নাই, ভয় কৰিছোঁ দেউতালৈ, দেউতাই চব গম পাই গৈছে। এতিয়া পুলিচতকৈ মোৰ পাছত বেছিকৈ লাগিছে দেউতা। তেনেহ'লে এতিয়া তোৰ বিপদ আৰু বেছি হ'ব। ঐ তই কি বিপদ বিপদ কৰি আছ হা? এইবিলাক বিপদ নহয় কি, এতিয়া চিন্তা কৰ ইয়াৰ পৰা তই কেনেকৈ বাচিব পাৰ, নহ'লে দিগদাৰ আছে। বাচিবতো লাগিবই। কেনেকৈ? ভাবিব লাগিব, এনেকুৱা খেল খেলিব লাগিব যাতে চবৰে চকুত ধূলি মাৰি মই আৰামত বহি থাকিব পাৰোঁ। ইমান সহজ নহয় ৰাহুল, খেলখন টান হ'লেহে খেলি মজা লাগে। মাত্ৰ তহঁতে মোৰ লগত থাকিবি। তই চিন্তা নকৰিবি।